যেতিয়া চিনাকি মানুহজন অচিনাকিৰ দৰে ব্যৱহাৰ কৰে তেতিয়া বুজিব লাগিব তেওঁ তোমাৰ পৰা দূৰত্ব বঢ়াব বিচাৰিছে। কৰ্ম কেতিয়াও সৰু নহয়, সকলো কৰ্ম সমান, সেইটো ডক্টৰ হওক বা দিন হাজিৰা, ইঞ্জিনিয়াৰ হওক বা মিস্ত্ৰী, কাৰণ আমি সকলোৱে প্ৰতিনিয়ত দুমুঠা অন্নৰ কাৰণে পৰিশ্ৰম কৰি যাওঁ। কাৰো লগত কথা পতাটো কেতিয়াও অভ্যাসত পৰিণত কৰি নল'বা, সেইটো যিমানেই ভাল পোৱা মানুহ নহওক কিয়, কাৰণ যেতিয়া তেওঁ তোমাৰ লগত আৰু কথা পতাৰ ইচ্ছা নকৰে তেতিয়া তুমি অদ্ভুত এক ধৰণৰ কষ্টত ভুগিবা, যিটো তুমি আনক ক'বও নোৱাৰা আৰু প্ৰকাশ কৰিবও নোৱাৰা। পৃথিৱীৰ সকলোতকৈ দামী বস্তুবোৰ হ'ল মাৰ শাসন আৰু দেউতাৰ আদৰ, ভাঙি যোৱা বিশ্বাস আৰু পাৰ হৈ যোৱা সময় আৰু কেতিয়াও ঘূৰি নাহে। যিজনে যৌতুক বিচাৰে তেওঁক ছোৱালী নহয় ভিক্ষা দিয়ক। নাৰীসকলে প্ৰিয়জনৰ ওপৰত খং দেখুৱাই বহুত ভাল পায়, কাৰণ তেওঁলোক খং দেখুৱাৰ চলেৰে ভালপোৱাৰ প্ৰচাৰ কৰে। সুন্দৰতা একেবাৰে সস্তীয়া, কিন্তু চৰিত্ৰ বহুত দামী। ঘড়ী যিমানে সস্তীয়া হওক সময়ৰ মূল্য বহুত। সম্পৰ্ক গঢ়াটো যিমান সহজ, সম্পৰ্ক বজাই ৰখাটো সিমান কঠিন। মই প্ৰতিশোধ লোৱাটো ভাল নাপাওঁ, বৰং গুৰুত্ব কমাই দূৰত্ব বঢ়াই লওঁ। অৰ্থৰ কাৰণে যিসকলে মা দেউতা ভাই ভনীক এৰি দিয়ে তেওঁলোকৰ দৰে মানুহ এই পৃথিৱীত আৰু কোনো নাই। জীৱন কেতিয়াও ৰৈ নাথাকে, গৈয়ে থাকে এবং সুন্দৰভাৱে পাৰ হৈ থাকে। যিজনে তোমাক এৰি বাচি থাকিব নোৱাৰিম বুলি কয় তেওঁৰ জীৱনৰ পৰা আঁতৰি চোৱা, তেওঁৰ জীৱনত কিবা প্ৰভাৱ পৰে নাই চোৱা। সকলো ভালে ভালেই চলিব, অলপমান অভাৱবোধ হ'ব, ইয়াতকৈ বেছি আৰু একো নহয়। সময়ৰ লগে লগে সকলো মানি লোৱা হয়। আচলতে মানুহ অভ্যাসৰ দৰে, অভ্যাস সলনি কৰাটো কঠিন কিন্তু অসম্ভৱ নহয়। ক'ৰবাত পঢ়িছিলোঁ এই পৃথিৱীত কোনো কাৰো বাবে অপৰিহাৰ্য নহয়, আৰু হঠাতে অনুভৱ হ'ল কথাটো যেন সঁচা। মানুহ কেতিয়াও ব্যৰ্থ নহয়, হয় তেওঁ জিকিব নহয় শিকিব। এৰি যোৱাৰ পিছত ভুল স্বীকাৰ কৰাতকৈ কাষত থকাৰ সময়ত ভুল স্বীকাৰ কৰিলে সম্পৰ্কবোৰ অটুট থাকিব। অৱহেলা ৰাজপ্ৰসাদতকৈ ভালপোৱাৰ ভঙা প্ৰজাটো বহুত ভাল। যিজনে দূৰত্ব বিচাৰে তেওঁক জোৰ কৰি ধৰি ৰাখিব পৰা নাযায়, কাৰণ তেওঁ কাষত থাকিলেও দূৰত্ব বঢ়াব আৰু কষ্টটো কেৱল তোমাৰ হ'ব। অনুভূতি, ভালপোৱা, মায়া, এইবিলাক যিমানেই কম প্ৰকাশ কৰিব মানুহে আঘাত কৰাৰ সুবিধা সিমানেই কম পাব। ক্ষমা তেওঁক কৰা যিজনে ভুল কৰিছে, তেওঁক নহয় যিজনে বেইমানি কৰিছে। শিক্ষাই মানুহক 10 বছৰত যি শিকায়, অভিজ্ঞতা মানুহক 10 দিনতে সেইটো শিকায়। খালী পেট আৰু খালী পকেট গোটেই পৃথিৱীৰ লগতে চিনাকি কৰি দিয়ে। আপোন ভাবি কেতিয়াও কাকো মনৰ কথা কৈ নিদিবা, কাৰণ এনেকুৱা এটা সময় আহিব পাৰে যেতিয়া তেওঁ তোমাৰ পৰা এই কথাবোৰ লৈ তোমাক আঘাত কৰিব। সেইজনী মাৰ আগত কেতিয়াও উচ্চ স্তৰে কথা নক'বা, যিজনী মায়ে তোমাক কথা ক'ব শিকাইছে, যিজনী মায়ে তোমাক ডাঙৰ কৰিছে, তেওঁৰ আগত ডাঙৰ হ'ব নাযাবা। তুমি যিমানে বেছি মূল্যৱান হ'বা সিমানেই সমালোচনাৰ পাত্ৰ হ'বা। সেয়ে তেওঁক কেতিয়াও নিন্দা নকৰিবা যিজনে তোমাক হিংসা কৰে, কাৰণ তেওঁ জানে তুমি তেওঁতকৈ অধিক শ্ৰেষ্ঠ। জন্ম হোৱাটো ভাগ্যৰ কথা, মৃত্যু হোৱাটো সময়ৰ কথা, আৰু মৃত্যুৰ পিছত মানুহৰ মনত বাচি থকাটো কৰ্মৰ কথা। নিজকে সলনি কৰাৰ প্ৰথম পদক্ষেপ হ'ল নিজৰ সমস্ত ভুলবোৰৰ সম্পৰ্কে জানি লোৱা। আত্মসন্মান থকাটো ভাল কিন্তু অহংকাৰ নহয়। জ্ঞানীৰ পৰিচয় কৰ্মত আৰু মূৰ্খৰ পৰিচয় তৰ্কত। হাতৰ ৰেখাত ভাগ্য নাথাকে, মানুহৰ ভাগ্য থাকে কৰ্মত। জীৱনৰ সকলোতকৈ ডাঙৰ বিজয় হ'ল এনেকুৱা কিবা কৰি দেখুওৱা যিটো মানুহে ভবাই নাছিল তুমি কোনোদিনে কৰিব পাৰিবা। কাৰোবাক যিমানে কাষৰ পৰা জানে মন খুলি একো নক'ব, কাৰণ এই জগতত বিশ্বাসৰ মূল্য কোনেও নাৰাখে। চিন্তা দূৰ কৰাৰ একমাত্ৰ উপায় হ'ল নিজকে ব্যস্ত ৰখা, সকলো সময়তে আনৰ কল্যাণ কৰাৰ চেষ্টা কৰা। চাবা, ভগৱানে তোমাৰো কল্যাণ কৰিব।